নমস্কাৰ বন্ধু বান্ধৱীসকল এ ডি আৰ ই চিলেবাছত কি কি নতুন কথা সংযোজন হৈছে আকৌ আমি জানো এইবাৰ যিটো আমাৰ আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সাম এই আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামৰ চিলেবাছখন আজি প্ৰকাশ পাইছে আৰু এই চিলেবাছত এইবাৰৰ পৰীক্ষাটো যোৱাবাৰতকৈ অলপ বেলেগ হ'ব আৰু তারপর একটা উল্লেখযোগ্য পয়েন্ট যে সোশ্যাল স্টাডিজ জেনারেল নলেজ লজিক্যাল রিজনিং জেনারেল ইংলিশ জেনারেল মেথমেটিক্স ভাগ ভাগ মার্কস দিয়া হয়েছে যে আমার সাধারণত আগতে ট্রেটর বা ট্রেটর কারণে যে দিয়া হয়েছিল সে একটা বেলে ইম্পর্টেন্ট পয়েন্ট আনছে ইয়াত ইগেটিভ মার্কিং নিগেটিভ মার্কিং ধাৰ্য কৰা হৈছে যিটো সাধাৰণতে আগৰ পৰীক্ষাবিলাকত এই নিগেটিভ মাৰ্কিংটো নাছিলে কিন্তু এইবাৰ এই নিগেটিভ মাৰ্কিংটোৰ কাৰণে নিশ্চয়কৈ আমাৰ ষ্টুডেণ্টখিনিক মানে যিখিনি কেণ্ডিডেট সেইখিনি অলপ ভালকৈ প্ৰিপেয়াৰ হ'ব লাগিব কাৰণ ৰং এন্সাৰ এটেম্প কৰিব নোৱাৰিব আৰু কুৱেশ্যনটো এটেম্প কৰিলেও তেওঁ মানে হাণ্ড্ৰেড পাৰ্চেণ্ট ছিয়'ৰ হ'ব লাগিব যে এই কুৱেশ্যনটো আমি জানো তেতিয়াহে পাৰিব আৰু যিবিলাক ওৱান মাৰ্কৰ কুৱেশ্যন থাকিব সেই ওৱান মাৰ্কৰ কুৱেশ্যনৰ পৰা পইণ্ট টু ফাইভ মানে ওৱান বাই ফ'ৰ মাৰ্কচ কটা যাব আৰু টু মাৰ্কছৰ কুৱেশ্যনবোৰৰ পৰা পইণ্ট ফাইভ মানে হাফ মাৰ্কছ কটা যাব গতিকে আপুনি যিখিনি নম্বৰ পায় সেইখিনিৰ পৰা যদি কাটা যায় তেতিয়া নিশ্চয় সুবিধা হ'ব সেইবাবে সাৱধান হ'ব আৰু প্ৰিপেয়াৰেশ্যন ষ্টাৰ্ট কৰক আৰু ভাবিছোঁ সকলোৱে অলপ সময় থকাৰ পৰা ষ্টাৰ্টিং কৰিলে ভাল হ'ব প্ৰিপেৰেশ্যন গতিকে মোৰ লগত যদি কানেকশ্যন থাকে নিশ্চয়কৈ কিছু কথা জানিব পাৰিব বুলি মই ভাবোঁ আৰু সকলোকে ধন্যবাদ জনাম আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ